মহর্ষি বিদ্যালয় খেলপথাৰত মুকলিভাৱে যি অস্ত্ৰ প্ৰশিক্ষণ দিলে এই ক্ষেত্ৰত আমি কবলৈ বাধ্য হৈছো যে জিলা প্ৰশাসন আৰু জিলা আৰক্ষীৰ বিষয়াৰ নাকৰ তলেদি আজি যি মহর্ষি বিদ্যা মন্দিৰত যি অস্ত্ৰ আগ্নেয়াস্ত্ৰ যি প্ৰশিক্ষণ দিলে এইটো এক দুৰ্ভাগ্যজনক আৰু আচৰিত। আমি লক্ষ্য কৰিছো যে আজি ক্ৰাইম ব্ৰাঞ্চ মঙ্গলদৈ জিলাৰ যি ক্ৰাইম ব্ৰাঞ্চ আছে মঙ্গলদৈ জিলাৰ ক্ৰাইম ব্ৰাঞ্চে সৰু সৰু কিছুমান কেছত সঠিক তদন্ত নকৰাকৈ মানে জেল হাজতলৈ প্ৰেৰণ কৰাও আমি দৃষ্টিগোচৰ হৈছো। কিন্তু এনেকুৱা এটা মাৰাত্মক ঘটনা যিয়ে সাম্প্ৰদায়িক সংঘৰ্ষৰ সৃষ্টি কৰিব পাৰে এনেকুৱা ধৰণৰ এটা ঘটনা চাৰিদিন মঙ্গলদৈ জিলা উপায়ুক্তৰ আৰক্ষী অধীক্ষকৰ নিচেই ওচৰতে মহর্ষি বিদ্যালয়ত মুকলিভাৱে খেলপথাৰত যি আগ্নেয়াস্ত্ৰ প্ৰশিক্ষণ হল এই কথাটো অৱগত নোহোৱাটো এক হাতৰ হৈ আছে। আমি আশা ৰাখিছো যাতে মঙ্গলদৈ নহয় গোটেই সমগ্ৰ অসমত কোনো সাম্প্ৰদায়িক তাৰ বাবে চৰকাৰ আৰু প্ৰশাসনক অসম জাতীয়তাবাদী যুৱ ছাত্ৰ পৰিষদ 29-30 তাৰিখে দৰং জিলাৰ জিলা আয়ুক্ত জিলা আৰক্ষী অধীক্ষকৰ কাৰ্যালয়ৰ নিচেই কাষতে মহর্ষি বিদ্যালয়ত মুকলিভাৱে যি অবৈধ মাৰণাস্ত্ৰৰ প্ৰশিক্ষণ দিয়া হৈছিল তাৰ বিৰুদ্ধে আজি আমি অসম জাতীয়তাবাদী যুৱ ছাত্ৰ পৰিষদে দুঘণ্টীয়া অৱস্থান ধৰ্মঘট কাৰ্যসূচীৰ দ্বাৰা ইয়াৰ তীব্ৰ প্ৰতিবাদ জনাইছোঁ। আমি অসমত শান্তি হোৱাটো বিচাৰোঁ। মঙ্গলদৈখন এখন শান্তিপূৰ্ণ ঠাই, ইয়াত বিভিন্ন ধৰ্মাৱলম্বীৰ বিভিন্ন ভাষা ভাষীৰ লোক বসবাস কৰে। ইয়াত যি অবৈধ মাৰণাস্ত্ৰৰ দ্বাৰা যি প্ৰশিক্ষণ দিয়া হ'ল ইয়ে কিহৰ ইংগিত দিয়ে? আমি কোনো ধৰ্মৰে, সি মুছলমানেই হওক বা হিন্দুৱেই হওক, কোনো অবৈধ মাৰণাস্ত্ৰৰ দ্বাৰা প্ৰশিক্ষণক সমৰ্থন নকৰোঁ, কোনো মৌলবাদীক আমি সমৰ্থন নকৰোঁ। কিন্তু আচৰিত, আজি চাৰিদিন মুকলিভাৱে এই প্ৰশিক্ষণ দিয়াৰ পিছত, আজি ছদিন মুকলি যোৱাৰ পিছতো এজনো মূল অপৰাধীক কৰায়ত্ব কৰিব নোৱাৰাটো আচলতে আমাৰ বাবে এক নুবুজা সাঁথৰ হৈ আছে। আৰু আমি চৰকাৰকো আজি অসম জাতীয়তাবাদী যুৱ ছাত্ৰ পৰিষদে এই কাৰ্যসূচীৰ জৰিয়তে দাবী জনাইছোঁ যাতে এনেকুৱা ধৰণৰ কাৰ্যক কঠোৰ হাতে দমন কৰে আৰু কোনো ধৰণৰ, যি ধৰ্মৰেই নহওক, এনেকুৱা ধৰণৰ অবৈধ মাৰণাস্ত্ৰৰ দ্বাৰা যাতে কোনো প্ৰশিক্ষণ দিব নোৱাৰে তাৰ ওপৰত কঠোৰতম যাতে ব্যৱস্থা গ্ৰহণ কৰে। আমি অসম জাতীয়তাবাদী যুৱ ছাত্ৰ পৰিষদে অসমত এক শান্তি বিৰাজ হোৱাটো বিচাৰোঁ। কোনো অস্ত্ৰৰ জনজননী আমি ছাপোৰ্ট নকৰোঁ। গতিকে মঙ্গলদৈৰ এই ঘটনাই যাতে শেষ ঘটনা হয় আৰু অকল মঙ্গলদৈ নহয়, অসমৰ যাতে কোনো ঠাইত এনেকুৱা ধৰণৰ অবৈধ মাৰণাস্ত্ৰৰ দ্বাৰা যাতে কোনো 29-30 তাৰিখে দৰং জিলাৰ জিলা আয়ুক্ত জিলা আৰক্ষী অধীক্ষকৰ কাৰ্যালয়ৰ নিচেই কাষতে মহর্ষি বিদ্যালয়ত মুকলিভাৱে যি অবৈধ মাৰণাস্ত্ৰৰ প্ৰশিক্ষণ দিয়া হৈছিল তাৰ বিৰুদ্ধে আজি আমি অসম জাতীয়তাবাদী যুৱ ছাত্ৰ পৰিষদে দুঘণ্টীয়া অৱস্থান ধৰ্মঘট কাৰ্যসূচীৰ দ্বাৰা ইয়াৰ তীব্ৰ প্ৰতিবাদ জনাইছোঁ। আমি অসমত শান্তি হোৱাটো বিচাৰোঁ। মঙ্গলদৈখন এখন শান্তিপূৰ্ণ ঠাই, ইয়াত বিভিন্ন ধৰ্মাৱলম্বীৰ বিভিন্ন ভাষা ভাষীৰ লোক বসবাস কৰে। ইয়াত যি অবৈধ মাৰণাস্ত্ৰৰ দ্বাৰা যি প্ৰশিক্ষণ দিয়া হ'ল ইয়ে কিহৰ ইংগিত দিয়ে?
আমি কোনো ধর্মরে হি মুসলমানে হোক বা হিন্দুয়ে হোক কোনো অবৈধ মারণাস্ত্রৰ দ্বারা প্রশিক্ষণক সমর্থন নকৰো কোনো মৌলবাদীক আমি সমর্থন নকৰো কিন্তু আচৰিত আজি চারিদিন মুকলিভাবে এই প্রশিক্ষণ দিয়ার পিছত আজি ছদিন উকলি যাওয়ার পিছতো এজনো মূল অপরাধীক করায়ত্ব করিব নোৱাৰাটো আসলতে আমার বাবে এক নুবুজা খাটর হয়ে আছে আর আমি সরকারক আজি অসম জাতীয়তাবাদী যুব ছাত্র পরিষদে এই কার্যসূচীর জড়িয়ে দাবি জানাইছো যাতে এনেকুৱা ধরনের কার্যক কঠোর হাতে দমন করে আর কোনো ধরনের যি ধর্মরেই নহক এনেকুৱা ধরনের অবৈধ মারণাস্ত্রর দ্বারা যাতে কোনো প্রশিক্ষণ দিব নোৱাৰে তার উপর কঠোরতম যাতে ব্যবস্থা গ্রহণ করে আমি অসম জাতীয়তাবাদী যুব ছাত্র পরিষদে অসমত এক শান্তি বিরাজ হওয়াটো বিচাৰো কোনো অস্ত্রর জনজননী আমি সাপোর্ট নকরো গতি মঙ্গলের এই ঘটনাই যাতে শেষ ঘটনা হয় আর অকল মঙ্গলই নহয় অসমৰ যাতে কোনো ঠাইত এনেকুৱা ধরনের অবৈধ মারণাস্ত্রর দ্বারা যাতে কোনো অস্ত্র প্রশিক্ষণ দিব নোৱাৰে তার বাবে সরকারক আমি আজির এই কার্যসূচীর জড়িয়ে আমি দাবি জানাইছো।